हेलो फ्रेंड्स, वेलकम बैक टू माय क्लास टॉप टीचिंग स्पोकन इंग्लिश। बंधु सकल और श्रद्धेय टेट परीक्षार्थी सकल, मैं अपना लोग सकुके मोर क्लास टॉप टीचिंग स्पोकन इंग्लिश स्वागत जानसो। मैं आज अपना सकलों कारण टेट परीक्षार्थी सकर कारण मैं एक विशेष क्लास जोगार क्लास हाई स्कूल टेट स्पेशियल टीचर्स एलिजिबिलिटी टेस्ट फोर सेकेंडरी एजुकेशन आसाम एक किताब एखन मैं जोगार कर किताबर जुगे मैं अपना टेन्स विषय तो ग्रामार जी विषय आज टेन्स ये टेन्स चेप्टार मैं आज अपना आग बढ़ी भाई आशा रखी जो अपना सकुए मोर क्लास तो प्रथम शेष लगे चाय और बारम्बार चाले चेष्टा कर धुनिया कोई बुझिबो पारिबो आरो यार परा टेट परीक्षा तो हा आपनालोकर जेतु ऑब्जेक्टिव टाइप क्वेश्चन ए क्वेश्चन खनिर सठिक उत्तर दिबोले आपनालोक सक्षम हबो। गतिके मय देरि नकरि आरम्भ करिबो लैछु। प्रथमते बिषयटो होल टेन्स फर्म्स। टेन्स आपनालोके सकुले जाने बा आमी सकुले जानु टेन्स तीनि प्रकार प्रत्येक बिदरे चारि प्रकार के आसे इनडेफिनिट कन्टिन्युअस परफेक्ट आरो परफेक्ट कन्टिन्युअस प्रत्येक विदरे तीन चारिटाके भाग टोटल बारोटा टेन्स आसे। ए बारोटा टेन्सर आमी आज आलोचना करिम आरो ए थुलमूल आलोचना करार पिछत मैं आपनालोकलै प्रश्न उत्तरखिनि आगबढ़ाम। इयात आसे प्रेजेन्ट इनडेफिनिट बा सिम्पल प्रेजेन्ट जाक कोवा हय सिम्पल प्रेजेन्ट। ए सिम्पल प्रेजेन्टर आलोचनार पिछत आइबो कन्टिन्युअस। सिम्पल प्रेजेन्ट माने जिखिनि काम चिरन्तन सत्य अभ्यागत काम बा এই খন্তকত হৈ যোৱা কিছুমান কাম বা এই অলপ পিছত হ'ব এনেকুৱা কিছুমান কাম বুজাবলৈ যিটো টেন্স ব্যৱহাৰ কৰা হয় সেইটোৱে হ'ল চিম্পল প্ৰেজেণ্ট। আৰু যিটো কাম অনবৰতে চলি আছে সেই কামটো হ'ল কণ্টিনিউৱাছ। আৰু যিটো কাম এইমাত্ৰ শেষ হৈছে কামটো সুকলমে পাৰ হৈছে মানে শেষ হৈছে সেইটোৱে পাৰফেক্ট। আৰু পাৰফেক্ট কণ্টিনিউৱাছ যিটো কাম পাৰফেক্ট কণ্টিনিউৱাছ বুলি আমি কওঁ সেই কামটো হ'ল এনেকুৱা যে ধুনীয়াকৈ চলি আছে আগৰ পৰা আৰম্ভ হৈ এতিয়ালৈকে চলি আছে। गति के मैं ये विषय आज आप थूलमूल आलोचना एट कर पीछे मैं प्रश्न उत्तर ले गुस जाने के परफेक्ट कन्टिन्युअस टेन्स आई हेव बीन सीइंग आई हेड बीन सीइंग एनेकुआ आई हेव बीन सीइंग एट प्रेजेन्ट परफेक्ट कन्टिन्युअस आई हेड बीन सीइंग एटो हम पास्ट परफेक्ट कन्टिन्युअस। इत आज अफ टेन्सेस यूज अफ टेन्सेस कहार लगे इतना किसान प्रश्न आए जो टेन्स कत कत के व्यवहार कर व्यवहार विषय मैं इतना जीख कथा कलो ये कथाख मजते सोमाये गति केष आलोचना इतना इनके नक डायरेक्ट आम प्रश्न उत्तर ले गुस विचार तार आगते दोटाम कथ मैं टेन्स सम्पर्क कब विचार जदि आम टेन्स प्रेजेन्ट इनडेफिनिट टेन्स लिखूँ लिखार पिछत इनडेफिनिटक आम আকো পাস্ট ইনডিফিনিট কেনেকৈ কৰিব পাৰিম এই বিষয়ে আমি কথাটো জানি ল'লে বেছি ভাল হ'ব। যেনেকৈ প্ৰেজেন্ট ইনডিফিনিটত হ'ব হি ডাজ দ্য ৱৰ্ক আৰু পাস্ট ইনডিফিনিটত হ'ব হি ডিড দ্য ৱৰ্ক। ফিউচাৰত গৈ হ'ব হি উইল ডু দ্য ৱৰ্ক। ঠিক তেনেকুৱা তেনেকৈ এই টেন্সবিলাক মানে টেন্সৰ উত্তৰবিলাক লিখা হয় বা টেন্স কাৰেকশ্যনখিনি কৰা হয়। टू एक्सप्रेस ए यूनिवर्सल और जेनेरल ट्रुथ साधारण चिरंतन सत्य भी क्या और यूनिवर्सल यूनिवर्सल ट्रुथ और साधारण सत्य चिरंतन सत्य कथा आम एक्सप्रेस जाते कि प्रेजेन्ट इनडेफिनिट टेन्स व्यवहार कर हेबिचुअल एक्शन यूज करोते यह कथा मैं कलो जो प्रेजेन्ट इनडेफिनिट टेन्स यूज कर फ्यूचार आसन्न भविष्य হিসাবে ব্যবহার করো কিছুমান বাক্য তেতিয়াও আমি এই ধরনের বাক্য ইয়াত ইউজ করো যে টু ইন্ডিকেট এ ফিউচার ইভেন্ট দ্যাট ইন পার্ট অফ এ প্ল্যান অর এন ম্যানেজমেন্ট যেনে তার উদাহরণ এটা দিছে দ্য ম্যাচ স্টার্টস এট 10 o'clock খেলখন 10টা বজাত আরম্ভ হব মানে হব আর এটু হব বলে কোয়া হয়েছে কিন্তু হোৱা নাই এতিয়ালৈকে এনেকুৱা ধৰণৰ সময়বিলাকত এইটো ফিউচাৰ বুজাইছে অলপ পিছতহে কামটো আৰম্ভ হ'ব মানে এই খন্তেকত আৰম্ভ হ'ব আমি যে কওঁ সেই তেনেকুৱা ধৰণৰ কিছুমান কথাত এই চেণ্টেন্সবোৰ ইউজ কৰা হয়। তাৰপিছত কণ্টিনিউৱাছ টেন্সত আমি চাবলৈ মানে পাৰিম যে কণ্টিনিউৱাছ টেন্সত প্ৰেজেণ্ট কণ্টিনিউৱাছ যিটো কাম বৰ্তমান চলি আছে এই কামবিলাকত গয়িং অন যিটো কাম গয়িং অন বুলি কৈছোঁ অন মানে
to express an action as going on at the time of speaking kotha koi joar samayote jetia jitu kam choli thoka bujai I am going home it is raining heavily enekua moi ghorole goi asu gorkon di ase enoka dhoronor bakyo bilak present mane continuous tense perfect tense just come to hek hoise he has just home he has just home mane he has just come I have come e I have come ba he has just come teo aise moi ahilu enoka dhoronor mane oha kam tu sampurna hol sampurna hua kam bilake hol perfect tense tar bisot ami perfect continuous kam jitu agote arambho hoi অতীতত বা কিছুদিন আগত আৰম্ভ হৈ বৰ্তমানলৈকে যিটো কাম চলি আছে তেনেকুৱা ধৰণৰ কামবিলাককেই আমি পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ কৰোঁ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স যেনেকৈ মই 2010 চনৰ পৰা এখন বিদ্যালয়ত পঢ়ি আছোঁ আই হেভ বিন ৰিডিং ইন দিছ স্কুল চেন্স 2010 গতিকে ইয়াত লিখিছে দে হেভ বিন কনষ্ট্ৰাক্টিং দ্য ৰোড চেন্স এপ্ৰিল লাষ্ট যোৱা এপ্ৰিলৰ পৰা তেওঁলোকে এই ৰাস্তাৰ কামটো বনাই মানে কৰি আছে তেওঁলোকে এইবিলাক বাক্য হ'ল প্ৰেজেণ্ট প্ৰেজেণ্ট টেন্সৰ ভাগ গুচি গ'ল এতিয়া আছে পাষ্ট টেন্সতো আমি যিখিনি কাম অতীতত হৈ গৈছে তেনেকুৱা কাম বুজাবৰ কাৰণে পাষ্ট টেন্স ব্যৱহাৰ কৰা হয় ইয়াত টেন্সৰ মোটামুটি মেইন ভাৰ্বৰ ছেকেণ্ড ফৰ্ম যিটো কোৱা হয় মানে প্ৰেজেণ্ট পাষ্ট পাষ্ট ফৰ্মটো ইউজ কৰা হয় আৰু সেই ইউজ কৰাৰ লগে লগে সেই বাক্যটো সম্পূৰ্ণ পাষ্ট ইনডিফিনিট হয় পাষ্ট কণ্টিনিউৱাছ যিটো কাম অতীতত চলি আছিল যিটো কাম অতীতত চলি আছিল When I saw him, মই যেতিয়া তাক দেখিছিলোঁ হি ৱাজ ৰাইডিং এ বাইচাইকেল তেওঁ তেতিয়া এখন বাইচাইকেল চলাই আছিল যেতিয়া মই তাক দেখিছিলোঁ তেওঁ এখন বাইচাইকেল চলাই আছিল এইটো অতীতকালত ব্যৱহাৰ হোৱা কণ্টিনিউৱাছ টেন্সত দুই ধৰণৰ বাক্য ইউজ কৰা হয় ইয়াত এটা মই যেতিয়া তাক দেখিছিলোঁ এইটো হ'ল ইনডিফিনিট আকৌ তেওঁ বাইচাইকেল চলাই আছিল এইটো হ'ল পাষ্ট কণ্টিনিউৱাছ পাষ্ট পাৰফেক্ট অতীততে কোনো কাম এটা আৰম্ভ হয় যেতিয়া অতীততে আকৌ ধুনীয়াকৈ মানে সুকলমে শেষ হৈছিল সেই কামটোৱেই হ'ব পাষ্ট পাৰফেক্ট এতিয়া সেই পাষ্ট পাৰফেক্টত ইয়াত এটা উদাহৰণ দিছে হি হেড ৰিটেন এ নভেল বিফৰ হি ৱাজ 10 years old তেওঁ তেতিয়াই এটা নভেল লিখি উলিয়াইছিল তেওঁ যেতিয়া 10 বছৰ মানে বিফৰ হি ৱাজ 10 years old তেওঁ 10 বছৰ বয়স হোৱাৰ আগতেই তেওঁ এটা মানে নভেল লিখিছিল দ্য ট্ৰেইন হেড লেফ্ট ৰেল গুচি গৈছিল বিফৰ মানে ইয়াত লিখিছে বিফৰ হি ৰেষ্ট দ্য ষ্টেচন তেওঁলোক ষ্টেচন গৈ পোৱাৰ আগতে ৰেলখন গুচি গৈছিল এনেকুৱা ধৰণৰ বাক্যই হ'ল পাষ্ট পাৰফেক্টত ইউজ কৰা হয় পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বাক্যবিলাক হ'ব টু ষ্টেট এন একশ্যন ডেট ৱাজ ফিনিছড এট চাম ডেফিনিট পাষ্ট টাইম বাট হেড বিন গয়িং অন এট দ্য টাইম অফ ৰেফাৰেঞ্চ ইয়াত কোৱা হৈছে যিটো কাম মানে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ অতীতত আৰম্ভ হৈ অতীততেই এটা সময়ত গৈ কামটো চলি আছিল আৰু অতীততেই এটা সময়ত গৈ শেষ হৈছিল তেনেকুৱা ধৰণৰ কাম বুজাবলৈ আমি কি কৰোঁ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ ইয়াত লিখিছে ৰবি শাস্ত্ৰী হেড বিন প্লেয়িং ফৰ মোৰ দেন এ ডিকেড হুৱেন টেণ্ডুলকাৰ এণ্টাৰ্ড দ্য ইণ্ডিয়ান টিম ৰবি শাস্ত্ৰী টেণ্ডুলকাৰ ৰবি শাস্ত্ৰীয়ে খেলি আছিল দশকজোৰা সময় ধৰি মানে কেইবাটাও বা দশকজোৰা সময় ধৰি খেলি আছিল যেতিয়া শচীন টেণ্ডুলকাৰ খেলত আহিছিল তেতিয়া মানে তাৰ আগলৈকে তেওঁ তাত খেলি আছিল এইটো মানে এনেকুৱা ধৰণৰ বাক্যবিলাক পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ কৰা হয় ফিউচাৰ টেন্স বুলি ক'লে আমি ভৱিষ্যতে হ'বলগীয়া কিছুমান কামৰ কথা বুজোঁ যিখিনি কাম ভৱিষ্যতে হ'ব এই ভৱিষ্যতে হোৱা কামবিলাক এই কামবিলাকত শ্বেল আৰু উইল ইউজ কৰা হয় কণ্টিনিউৱাছ টেন্সত শ্বেল বি উইল বি ইউজ কৰা হয় আৰু পাৰফেক্ট টেন্সত শ্বেল হেভ বিন উইল হেভ বিন ইউজ কৰা হয় আৰু পাষ্ট কণ্টিনিউৱাছ টেন্স বুলি ক'বলৈ গ'লে ইয়াত এটা পইণ্ট লিখিছে যে পাষ্ট কণ্টিনিউৱাছ টেন্সত ইট ইজ ন' লংগাৰ ইন প্ৰেক্টিকেল ইউজ এইটো বেছি দেৰিলৈকে মানে প্ৰেক্টিকেল ইউজ কৰা নহয় এণ্ড হেন্স নট ট্ৰিটেড হিয়াৰ আৰু সেইটো কাৰণে এইটো বিশেষ মানে গ্ৰামাৰত আলোচনা কৰা নহয় গতিকে মই এতিয়া আপোনালোকলৈ এই কিতাপখনৰ যোগেদি কিছুমান অবজেক্টিভ টাইপ কুৱেশ্যন টেন্স কাৰেকশ্যন মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ইয়াত লিখিছে প্ৰথমতে এটা প্ৰশ্ন আই ডেছ
this letter since morning. Yet since morning বুলি কোৱাৰ লগে লগে ৰাতিপুৱাৰ পৰা মই এখন চিঠি লিখি আছো এনেকুৱা বুজাইছো কথাটো কিন্তু এই খালী ঠাইত কি হ'ব অপচনত দিয়া আছে আই ৰট মানে ইয়াত এ লিখিছে ৰট হেভ ৰিটেন হেভ বিন ৰাইটিং আকৌ ডিত আছে নান অফ দিছ কোনো এটাই নহয় এনেকুৱা ক্ষেত্ৰত ইয়াত হ'ব আই হেভ বিন ৰাইটিংটো শুদ্ধ উত্তৰ ইয়াত চি অপশ্যনটো কমপ্লিটলি দিয়া আছে চি অপশ্যনটো আই হেভ বিন ৰাইটিং দিছ লেটাৰ চিন্স মৰ্ণিং নম্বৰ টু দিয়া আছে ইফ ইউ ডেছ ইউৰ ষ্টাডিজ উইল ফেইল ইফ ইউ ইয়াত এটা এই চেণ্টেঞ্চটো আকৌ ইনডেফিনিট টেন্সতে লিখিছে ইফ ইউ ডেছ ইয়াত মানে অপশ্যনত লিখিছে এ নেগলেক্ট বি হেভ নেগলেক্টেড চি আৰ নেগলেক্টিং ডি নান অফ দিছ ইয়াত কিন্তু ইফ ইউ নেগলেক্ট ইউৰ ষ্টাডিজ যদি তুমি তোমাৰ ষ্টাডি অধ্যয়নটো অৱহেলা কৰা ইউ উইল ফেইল তুমি নিশ্চয় ফেইল কৰিবা তাৰপিছত নম্বৰ থ্ৰী হুৱেন হি এণ্টাৰ্ড মাই ৰুম যেতিয়া তেওঁ মোৰ ৰুমত প্ৰৱেশ কৰিছিল আই ডেছ এ লেটাৰ আই ৱাজ ৰাইটিং লেটাৰ ইয়াত এণ্টাৰ্ড পাষ্ট টেন্স হৈছে গতিকে ময়ো তেতিয়া লিখি আছিলোঁ আই ৱাজ ৰাইটিং এ লেটাৰ নম্বৰ ফ'ৰ মেনি পিপুল ডেছ ইন দ্য লাষ্ট ৱৰ্ল্ড ৱাৰ যোৱা বিশ্বযুদ্ধত বহুত মানুহ ইয়াত ডেছ লিখি থৈ দিছে মাত্ৰ ইয়াত কি হ'ব বহুত মানুহ যেতিয়া আৰ কিল্ড হেড কিল্ড ৱেৰ কিল্ড কিল্ড কিন্তু বহুত মানুহ যেতিয়া ইয়াত হ'ব মেনি পিপুল ৱেৰ কিল্ড ইন দ্য লাষ্ট ৱৰ্ল্ড ৱাৰ যোৱা বিশ্বযুদ্ধত বহুতো মানুহ মৰিছিল নম্বৰ ফাইভ আই ডেছ মাই ব্ৰেকফাষ্ট ইয়েট মই এতিয়ালৈকে ইয়াত কি বুজাব হেড নট টেকেন নান অফ দিছ ইয়াত আই হেভ নট টেকেন মাই ব্ৰেকফাষ্ট ইয়েট মই এতিয়ালৈকে মোৰ ব্ৰেকফাষ্ট কৰা নাই তাৰপিছত নম্বৰ ছিক্স হাৰি আপ দ্য টেক্সি ইজ ৱেইটিং এইটো নম্বৰ এ যিটো হ'ব এইটোৱেই শুদ্ধ কাৰণ সোনকালে কৰা টেক্সিটো অপেক্ষা কৰি আছে মানে ৰৈ আছে নম্বৰ ছেভেন শ্বি ডাইড আফটাৰ শ্বি ডেছ ফ'ৰ ফাইভ ইয়াৰ্ছ ইয়াত কৈছে তাই মৰিছিল আফটাৰ মানে পাছত ইয়াত লিখিছে ফ'ৰ ফাইভ ইয়াৰ্ছ তাই হয়তো পাঁচ বছৰ ভুগিছিল বেমাৰত ভুগাৰ পিছত শ্বি হেড ছাফাৰ্ড ফ'ৰ ফাইভ ইয়াৰ্ছ তাই পাঁচ বছৰ জ্বৰত ভোগাৰ পিছত মানে বেমাৰত ভোগাৰ পিছত তাই মৃত্যু হৈছিল নম্বৰ এইট হুৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইট উইল ৰেইনড ৱেৰ ষ্টিল ৰেইনিং ৱাজ ষ্টিল ৰেইনিং ৰেইনছ কিন্তু শুদ্ধ অপশ্যনটো হ'ব এইটো নম্বৰ চি হুৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইট ৱাজ ৰেইনিং হ'ব ইট ৱাজ ষ্টিল ৰেইনিং তেতিয়ালৈকে বৰষুণ দিয়েই আছিল ইট ৱাজ ষ্টিল ৰেইনিং নম্বৰ চি নম্বৰ নাইন হি কেনট প্লে ইন দ্য মেটচ এজ হি ইঞ্জিয়ৰ্ড কথাটো ইয়াত অপশ্যনত দিছে হেজ ইঞ্জিয়ৰ্ড কিন্তু ইয়াত হৈছে কেনট প্লে কুড নট পাষ্ট টেন্সত লিখা নাই গতিকে চেণ্টেঞ্চটোত আমি হেজ ইঞ্জিউৰ্ডেই লিখিব লাগিব হি কেনট প্লে ইন দ্য মেটচ এজ হি হেজ ইঞ্জিয়ৰ্ড হিজ ফুট তেওঁৰ ভৰিত আঘাত পাইছিল কাৰণে তেওঁ খেলত অংশগ্ৰহণ কৰা নাই নম্বৰ টেন ফাদাৰ ইজ নট এট হোম দেউতা ঘৰত নাই হি হেড গান আউট ইজ নট এট হোম বুলি কোৱাৰ লগে লগে প্ৰেজেণ্ট টেন্স আছে তেতিয়া হ'ব হেজ গান আউট অপশ্যন হ'ব চি ফাদাৰ ইজ নট এট হোম হি হেজ গান আউট তেওঁ বাহিৰলৈ ওলাই গ'ল নম্বৰ ইলেভেন দ্য নিউ টিচাৰ নতুন শিক্ষকজন ডেছ আছ নাও ফৰ ছিক্স মান্থছ ইয়াত হেজ বিন টিচিং নতুন শিক্ষকজনে আমাক দ্য নিউ টিচাৰ হেজ বিন টিচিং আছ ফৰ ছিক্স মান্থ নতুন শিক্ষকজনে আমাক প্ৰায় ছয়মাহ ধৰি পঢ়াই আছে
নাম্বার টুয়েলভ আওয়ার টিচার ড্যাশ টু লন্ডন লাস্ট ইয়ার, লাস্ট ইয়ার যোৱা বছর লন্ডনলৈ যোৱাৰ কথা বুজাইছে, গতিকে এইটো গোৰ পাষ্ট টেন্স ৱেণ্ট হ'ব, আৰু কোনো কথা নাই, গতিকে ৱেণ্ট য'ত আছে তাতেই হ'ব। নাম্বাৰ চি অপশ্যনত দিয়া আছে, এইটো চি অপশ্যনত ৱেণ্ট, আৱাৰ টিচাৰ ৱেণ্ট টু লন্ডন লাষ্ট ইয়াৰ। থাৰ্টিন, মিষ্টাৰ শৰ্মা ডেছ ফৰ ইউৰোপ লাষ্ট ফ্ৰাইডে, মিষ্টাৰ শৰ্মা ইয়াত লিখিছে হেজ লেফ্ট, লেফ্ট, হেড লেফ্ট, ডিট লিখা আছে নান অফ দিজ, গতিকে মিষ্টাৰ শৰ্মা লেফ্ট ফৰ ইউৰোপ লাষ্ট ফ্ৰাইডে, যোৱা দেওবাৰে তেওঁ ফ্ৰাইডে মানে ইউৰোপলৈ ৰাওনা হৈছে। নম্বৰ ফৰ্টিন, দ্য ট্ৰেইন ডেছ এট 9 o'clock ইচ মৰ্ণিং, ইয়াত ইচ মৰ্ণিং প্ৰত্যেক দিন ৰাতিপুৱা 9 বজাত ট্ৰেইনটো যায়, গতিকে এইটো ট্ৰেইনৰ আগত মাত্ৰ বাৰ্বটো থাৰ্ড পাৰ্চনত লিখি দিলেই হৈ গ'ল, প্ৰেজেণ্ট টেন্সত ষ্টাৰ্টছ, এইটো বাৰ্বৰ 5 নম্বৰ পইণ্ট বুলি কোৱা হয়। দ্য ট্ৰেইন ষ্টাৰ্টছ এট 9 o'clock ইচ মৰ্ণিং, প্ৰত্যেক দিনা ৰাতিপুৱা ৰেল 9 বজাত ওলাই ইয়াৰ পৰা মানে ষ্টাৰ্ট দিয়ে। নম্বৰ ফিফটিন, ৰাম ৱেণ্ট আউট আফটাৰ হি হেড লকড, ৱেণ্ট আউট বুলি কোৱা হৈছে, গতিকে হি হেড লকড দ্য ড'ৰ, তেওঁ দৰ্জাখন লক কৰাৰ পিছত লক কৰিয়েই তেওঁ ওলাই গুচি গৈছিল। নম্বৰ ছিক্সটিন, হি বিহেভড এজ দ' হি ৱাজ মেড, তেওঁ এনেকুৱা ব্যৱহাৰ কৰিছে বা এনেকুৱা বিহেভ কৰিছে যেনিবা তেওঁ এজন পাগল, গতিকে ইয়াত হি ৱেৰ নহয়, ৱেৰটো ইয়াত দিয়া আছে অপশ্যনত, কিন্তু ইয়াত হ'ব বি অপশ্যন, হি ৱাজ মেড, তেওঁ যেনিবা পাগল, এজন মানুহৰ কথা কোৱা হৈছে, গতিকে হি ৱাজ মেড, তেওঁ এনেকুৱা ব্যৱহাৰ কৰিছে, কিন্তু সাম্ভাব্য বাক্য হ'লে ৱেৰ হয়, কিন্তু এইটো সাম্ভাব্য নহয়, এইটো ডাইৰেক্ট আমি এনেকৈ ক'ব পাৰোঁ যে তেওঁ এনেকুৱা ব্যৱহাৰ কৰিছিল যে তেওঁ যেনিবা পাগল আছিল, হি ৱাজ মেড। তাৰপিছত নম্বৰ ছেভেণ্টিনত আমি পাম, অমল ডেছ দিছ ৱৰ্ক ফৰ 6 মান্থছ, ইয়াত অমলে ইজ ডুইং, হেজ বিন ডুইং, ডাজ আৰু নান অফ দিছ, কোনোটোৱেই নহয়, গতিকে অমলে কামটো 6 মাহ ধৰি কৰি আছে বুলি বুজাওঁতে আমি এনেকৈ ক'ম, অমল হেজ বিন ডুইং দ্য ৱৰ্ক, গতিকে এইটো অপশ্যন বিটোৱে শুদ্ধ হ'ব, হেজ বিন ডুইং, অমল হেজ বিন ডুইং দ্য ৱৰ্ক ফৰ 6 মান্থছ, অমলে 6 মাহ ধৰি কামটো কৰি আছে। নম্বৰ এইটিন, ডে ডেছ টু দ্য থিয়েটাৰ টুনাইট, টুনাইট মানে আজি ৰাতি ফিক্স সময় হৈ গ'ল, ফিক্স সময় হৈ গ'ল যেতিয়া, এইটো আসন্ন ভৱিষ্যত বুলি ক'ব পাৰোঁ আমি, এই বাক্যটোত আমি গয়িং টু ইউজ কৰিব পাৰোঁ, ডে আৰ গয়িং টু দ্য থিয়েটাৰ টুনাইট, এইটো ডে আৰ গয়িং টু অপশ্যন চিত আছে, চিটোৱেই শুদ্ধ। নম্বৰ নাইনটিন, হি ডেছ ষ্টে হিয়াৰ আনটিল ইউ ৰিটাৰ্ণ, তেওঁ ইয়াত থাকিব তুমি নহালৈকে, গতিকে উইল ষ্টে, হি উইল ষ্টে, উইল ষ্টেটো ক'ত আছে, নম্বৰ চি অপশ্যনত আছে, গতিকে নম্বৰ চিটোৱেই ইয়াত শুদ্ধ হ'ব। টুৱেণ্টি, আই ডেছ মিট ফৰ এ লং টাইম, আই ডেছ হিম, ইয়াত আই ন' অপশ্যনত আছে, ন' হেভ ন'ন, হেভ বিন নোয়িং, হেভ বিন নোয়িং নহয়, আই হেভ ন'ন, আই হেভ ন'ন হিম ফৰ এ লং টাইম, মই তেওঁক বহুত দেৰিলৈকে চিনি পাওঁ, আই হেভ ন'ন হিম ফৰ এ লং টাইম, মই তেওঁক বহুত দিনৰ পৰাই চিনি পাওঁ। নম্বৰ ইলেভেন, হয় টুৱেণ্টি ওৱান, দ্য লাইট ৱেণ্ট আউট হোৱাইল আই ডেছ এ নিউজ পেপাৰ, লাইটটো গুচি গ'ল, লাইট গুচি গ'ল মই যেতিয়া নিউজ পেপাৰ পঢ়ি আছিলোঁ, তেনেকুৱাই হ'ব, গতিকে দ্য লাইট ৱেণ্ট আউট হোৱাইল আই ৱাজ ৰিডিং এ নিউজ পেপাৰ, আই ৱাজ ৰিডিংটোৱেই শুদ্ধ হ'ব ইয়াত, আই ৱাজ ৰিডিং অপশ্যন চি, সেইটোৱেই শুদ্ধ। টুৱেণ্টি টু, ডে ডেছ চিন্স 4 o'clock আৰ প্লেয়িং প্লে হেভ বিন প্লেয়িং, ইয়াত হেভ বিন প্লেয়িং হ'ব, ডে প্লুৰেল নাম্বাৰ, থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ হ'লে হেভ বিন হয়, গতিকে ডে হেভ বিন প্লেয়িং চিন্স 4 o'clock, তেওঁলোকে 4 বজাৰ পৰা খেলিয়েই আছে। নম্বৰ টুৱেণ্টি থ্ৰী, ইটছ টাইম উই ডেছ হোম, ইয়াত ৰিটাৰ্ণ ৰিটাৰ্ণ হেভ ৰিটাৰ্ণ, ইয়াত হ'ব ৰিটাৰ্ণ, ইটছ টাইম উই ৰিটাৰ্ণ হোম, এইটোৱে সময় আমি ঘৰ পোৱাৰ, মানে আমি ঘৰ পাইছিলোঁ এনেকুৱা সময়তেই। টুৱেণ্টি ফ'ৰ, ইউ ডেছ উইথ ডলছ হুৱেন ইউ ৱেৰ এ লিটিল গাৰ্ল, তুমি যেতিয়া এজনী সৰু ছোৱালী আছিলা তেতিয়া তুমি পুতলাৰ লগত খেলিছিলা, তেতিয়াহ'লে হ'ব ইউ প্লেইড উইথ ডলছ, প্লেইডটো
नम्बर बीत आसे गति के बीटे इतना शुद्ध बी अपशनटे सम्पूर्ण शुद्ध यू प्लेड उथ डल्स व्वेन यू वेर ए लिटिल गार्ल जैसे तुम सर आया पुतलार पुतलार खेली नम्बर 25 उड अलवेज काठ बा खरी बा काठ बुली कबल जाते अलवेज फ्लट्स फ्लटिंग फ्लट्स लिखे एक्चुअली फ्लट्स काठ सदा पानी भाहे माने उड अलवेज फ्लट्स ये नम्बर सी अपशन इज करेक्ट 26 मोहन डेज हुम बिफोर इट स्टार्टेड रेनिंग मोहन अपशन दिसे रेस्ट हेड हेज रेस्ट हेड रेस्ट और रेसेस इत मोहन घर पासी होम बिफोर बिफोर बुली कोआ लगे लगे स्टार्टेड रेनिंग बरखुण आरम्भ हर आगत क्या काम हर आगत काम हो गल सम्पूर्ण पार्फेक्ट हम गति के पास्ट पार्फेक्ट लिखिसे और सी अपशनटे शुद्ध सीट हम हि मोहन हेड रेस्ट होम बिफोर इट स्टार्टेड रेनिंग बरखुण आरम्भ हर आगते मोहने घर पासी 27 आज हि डेज ए लेटर नाउ हि इज राइटिंग लेटर नाउ यू नाउ जैसे थके नाउ माने एतिया काम तो चलि देखा देखी हि इज राइटिंग ए लेटर नाउ 28 आई डेज हिम यस्टरडे आई शो हिम यस्टरडे इत मैं जो कल देखी हेड सीन बा हेव सीन एने डायरेक्ट आई शो हिम यस्टरडे मैं जो कल देखी 29 प्रश्न इट डेज फर ए वीक इज रेनिंग हेव बीन रेनिंग रेन्स वाज रेनिंग कितना यू हम इट हेज बीन रेनिंग फर ए वीक बरखुण सप्ताह धरी एक सप्ताह धरी बरखुण दिए आसे तार पिछत नम्बर 30 वाटर डेज एट 100 डिग्री सेल्सियस इत अपन दिखे बॉयल्स इज बॉयलिंग बॉयल ये बॉयल्स हम पानी उतले बॉयल है 100 डिग्री सेल्सियस 31 इट्स टाइम उइ डेज होम उइ रिटर्न होम ये आगत एबार चाय 32 द गर्ल डेज व्वेन आई शो हार मैं जैसे तक देखी तई खेली आज प्लेयिंग हम मैं तक छीजनी द गर्ल वाज प्लेयिंग व्वेन आई शो हार मैं तक देखी तेली आपशन तो आज बीटे शुद्ध 33 हि डेज टू यू हि डेज टू यू इत जो क्या है उल स्पीक जो क्या है हि स्पीक्स यू स्पीक हर लगे डायरेक्ट यू हम और जो इतना क्या है हि उल स्पीक यू मैं टू यू जो टू यू उल स्पीक हम गति के हि उल स्पीक यू हि उल स्पीक टू यू तुम कब बी अपशनटे शुद्ध नम्बर 34 हि डेज इन गुवाहाटी फर ए लंग टाइम बहुत दिन धरी गुवाहाटी आसे फर ए लंग टाइम बहुत समय धरी बहुत दिन धरी इत एक कथा कब गए हेज बीन लिविंग एने लगे कि हेज बीन इत दिविंग दियार सिस्टेम मैं अपशन दिया ना तैयार हि लिव्ड लिखिले शुद्ध हम और इतना ए अपशनटे शुद्ध हि लिव्ड इन गुवाहाटी फर लंग टाइम बहुत समय धरी गुवाहाटी रही आसे नम्बर 35 हि डेज फर टू आवर्स एंड शो हि फेल टायर्ड तो अपशन दिसे वाज सिंगिंग बी सेंग सी हेड बीन सिंगिंग और सिंग्स इत हम हि फेल टायर्ड तो लास्ट लिखी से गति के हेड बीन सिंगिंग तई बहुत समय धरी गान गाय आई सरकार भगर अनुभव करष्ट अनुभव कर तार पास देखा जा 36 आई कैन नट डू नाउ व्हाट आई डेज 10 इयर्स एगो मैं 10 बस आगत कथा बुझा से मैं 10 बस आगत जी करूँ इब नो यू प्रेजेन्ट टेन्स दी कि 10 बस आगर कथा जैसे क्या तक डिड से और डिडटे शुद्ध डिड
অপশন এ আই ক্যানট ডু নাও মই এতিয়া করব নোৱাৰো হোয়াট আই ডিড 10 ইয়ার্স এগো মই যেটো 10 বছর আগত করেছিল 37 শি ডেস এ ডুল নাও শি ইয়াত অপশন দিছে মেক্স ইজ মেকিং উইল মেক নাও মানে এতিয়া তেতিয়াহলে এই প্রশ্নটোত বা এই কারেকশনটোত বা খালি ঠাইটোত বহিব সম্পূর্ণ ইজ মেকিং শি ইজ মেকিং এ ডুল নাও 38 রোমেন ইজ রোমেন ডেস এট দ্য স্টেশন আফটার দ্য ট্রেন হ্যাড লেফট আফটার দ্য ট্রেন হ্যাড লেফট এইটো পাস্ট পারফেক্ট টেন্সত লিখা বাক্য এটা অংশ যদি পারফেক্ট টেন্সত তেতিয়াহলে আন এটা অংশ পাস্ট ইনডিফিনিট টেন্সত আহিব আর এইটো ইনডিফিনিটত আহি গলে এরাইভড হব রোমেন এরাইভড এরাইভড অপশন টু এত লিখা আছে গতিকে এরাইভড অপশন টু এ রোমেন এরাইভড এট দ্য স্টেশন রোমেনে স্টেশন গৈ পাইছিল আফটার দ্য ট্রেন হেড লেফট রেলটো গুছি যোৱাৰ পিছত 39 আই ডেস ফুটবল দিস টাইম টুমরো ইয়াত অপশনত দিছে শেল প্লে শেল বি প্লেয়িং প্লে আৰু নান অফ দিস গতিকে আই শেল বি প্লেয়িং মই দিস টাইম টুমরো কালি এনেকুৱা সময়তে মই ফুটবল খেলি থাকিম আই শেল বি প্লেয়িং আই শেল বি প্লেয়িং ফুটবল দিস টাইম টুমরো এইটো বি অপশনটোৱেই সম্পূৰ্ণ শুদ্ধ 40 দ্য ইণ্ডিয়ানছ ডেচ ইজ ইণ্ডিয়া ইণ্ডিয়ানছসকল ভাৰতত থাকে এইটো কথা লিভ ইণ্ডিয়ানছ বহু বচনত আছে গতিকে তাৰ ভাৰ্বটো মানে থাৰ্ড পাৰ্চনত এছ যোগ নহয় ইয়াত ইণ্ডিয়ানছ লিভ ইন ইণ্ডিয়া 41 এন অনেষ্ট পাৰ্চন অলৱেজ ডেচ দ্য ট্ৰুথ এজন সাধু ব্যক্তিয়ে সদায় সঁচা কথা কয় টেল টেলছ আৰ টেলিং কিন্তু ইয়াত এজন সাধু ব্যক্তিৰ কথা কোৱা হৈছে গতিকে টেলছেই হ'ব টেলটোৱেই ছেকেণ্ড মানে বি নম্বৰ অপশ্যনত দি আছে এইটোৱেই শুদ্ধ 42 নম্বৰ শ্বি ডাইড আফটাৰ শ্বি চাফাৰ্ড ফৰ 5 ইয়াৰ্ছ এইটো চাফাৰ্ড হ'ব আগতো এবাৰ এই বিষয়ে কোৱা হৈছে 43 হি কেন নট প্লে ইন দ্য মেচ এজ হি ইনজিউৰ্ড এজ হি হেজ ইনজিউৰ্ড নম্বৰ চি অপশ্যনটোৱে শুদ্ধ এজ হি হেজ ইনজিউৰ্ড হিজ ফুট তেওঁ তাৰ ভৰিত দুখ পালে কাৰণে তেওঁ খেলিব নোৱাৰে 44 ফাদাৰ ইজ নট এট হোম হি হেজ গান আউট এবাৰ আলোচনা হৈ গৈছে 45 আৱাৰ টিচাৰ ৱেণ্ট টু লণ্ডন লাষ্ট ইয়েৰ 46 হি ডেচ ইফ শ্বি হেড এনকাৰেজড হিম যদি তেওঁ তাক অলপমান এনকাৰেজ কৰিলে হয় তেওঁ নিশ্চয় পাছ কৰিলেহেঁতেন তেতিয়াহ'লে এই বাক্যটো কৰিলেহেঁতেন বুজাইছে যেতিয়া হি উড হেভ ছাকচেড গতিকে নাম্বাৰ বি অপশ্যনটোৱেই কাৰেক্ট হ'ব হি উড হেভ ছাকচেড হি উড হেভ ছাকচেডেড ইফ শ্বি হেড এনকাৰেজ টিম যদি তেওঁ তাইক অলপমান সঁহাৰি দিলেহেঁতেন তাই নিশ্চয় পাছ কৰিলেহেঁতেন 47 হি কেনট চি আনলেছ হি ইয়াত লিখিছে ডেছ গ্লাছেছ তেওঁ যেতিয়া গ্লাছ মানে চশমা ইউজ নকৰে মানে নিপিন্ধে তেতিয়ালৈকে তেওঁ একোৱেই নেদেখে মানে এইটো হ'ব হি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে ৱেৰছ তেওঁ চশমা নিপিন্ধালৈকে ৱেৰ ৱেৰছ ৱৰ ৱেৰ লিখা আছে কিন্তু এইটো হ'ব ৱেৰছ 48 আই ডিড নট ন' ইট আনটিল ইউ স্পক মই ডিড ন' মানে ইয়াত আই ডিড নট ন' কোৱা হৈছে মই নাজানিলোঁ নাজানিছিলোঁ তুমি এইটো নোকোৱালৈকে তুমি যদি নকলাহেঁতেন মানে তুমি কৈ দিছিলা কাৰণে মই জানিছিলোঁ ঠিক তেনেকুৱা ধৰণৰ বাক্য গতিকে এইটো স্পক হ'ব আনটিল ইউ স্পক তুমি নোকোৱালৈকে মই জনা নাছিলোঁ এইটো নম্বৰ বি অপশ্যন ইজ কাৰেক্ট 49 হি ফিনিছড ফাৰ্ষ্ট দ' হি ডেছ লেট ফিনিছড কমপ্লিট বাক্য এইটো হ'ল ফিনিছড বুলি কোৱাৰ লগে লগে পাষ্ট ইনফিনিটিভলৈ গুচি গ'ল যদি পাষ্টত গুচি গৈছে তেতিয়াহ'লে হি হেড বিগান লেফ্ট এইটো হ'ব বিগেন বিগান হেড হেজ বিগান হেড বিগান কিন্তু ইয়াত হেড বিগানটোৱেই শুদ্ধ হেড বিগান লেট তেওঁ হি ফিনিছড ফাৰ্ষ্ট তেওঁ প্ৰথমতে কৈছে দ' হি হেড বিগান লেট যদিও তেওঁ
देरीको आरम्भ करिसिल कथाखिनि बुझिबो परिले करेक्शन करा अलप सहज हय नम्बर 50 सो लॉन्ग एज द रेन डेज आई विल स्टे एट होम बरखुन जेतिया लके चलिए थाकिबो माने म घरते थाकिम तेतिया होले कन्टिन्युअस होबो कन्टिन्युअस कन्टिन्युइंग कन्टिन्यू एनकुआ बरखुनर कथा कोआ हयसे जेतिया लके बरखुन माने सो लॉन्ग एज द रेन कन्टिन्युअस कन्टिन्युअस एटो कारण होबो बरखुनटो थर्ड पर्सन सिंगुलर नम्बर यूज करा हय गतिके बरखुन जेतिया लके चलि थाकिबो म तेतिया लके घरते थाकिम So long as the rain continues, I shall stay at home. Moi korote thakim. Number 51. We shall go to bed after she. Yath hobo will tell tales, ba shall tell. Kintu yath hobo tales. She tells a story. Tai eta golpo koar pisot ami bisonaloi jam mane hoboloi jam. 52. She tells us many stories. Before she died tai morar agot mora kam tu yat likhise morigol morar agot mane tai amak bahut golpo koisil tete hole etu hobo had told she had told us many stories before she died tai morar agot amak bahut golpo hunai thoi goise mane bahut golpo amak koisil 53 the bus dash jorhat at 7 o'clock every day jetia बस तो आए थे तो लिवस द बस लिवस जोरहाट एट सेवेन ओ क्लक एवरी डे बस तो जोरहाट एवरी सदा सतटा बजा यार एरे मैंने आई विश ये उश कहार लगे ये कल्पनिक वाक्य हो गल मैं भाँ मैं इच्छा करूँ आई डेस ए रिफर्मार मैं जो एजन संस्कारक हलोहेन हेतेन थका वाक्यवत इतना सम्पूर्ण जानव लगे वेर I wish I were a reformer. মই যদি এজন রিফর্মার হলো হেতেন এটো I were. C অপশনটো ইয়াত শুদ্ধ ইয়াত এনেকুৱা ধৰণৰ হ'ব পাৰে I wish if I were a bird. মই যদি এজন চৰাই মানে এটা চৰাই হলো হেতেন এনেকুৱা ধৰণৰ বাক্য ইয়াত ইউজ কৰা হয় নম্বৰ 55 I shall help him if he comes. ইয়াত মই তাক সহায় কৰিম যদি তেওঁ আহে যদি তেওঁ আহে এটো সম্পূৰ্ণ এক কথাত ক'বলৈ গ'লে ইন ফিউচাৰ মানে ফিউচাৰত ইউজ কৰা হয় কিন্তু আহন্ন ভৱিষ্যত যাক কোৱা হয় ইম্পেণ্ডিং ফিউচাৰ বুলি কোৱা হয় গতিকে হি কামছ 56 হুৱেন উই এৰাইভড দে ৱেৰ হেভিং লাঞ্চ মই যেতিয়া তাত গৈ পাইছিলোঁ পোৱা কামটো ইয়াত পাষ্ট টেন্সত লিখা হৈছে গতিকে তেওঁলোকৰ কামটো তেতিয়া চলি আছিল মই যেতিয়া তেওঁলোকক গৈ পাইছিলোঁ বা দেখিছিলোঁ তেতিয়া তেওঁলোকৰ এটা কাম চলি আছিল সেইটো তেওঁলোকে লাঞ্চ কৰি আছিল মানে খাই ৱেৰ Having lunch, तो लोगे lunch करिए आसिल 57 ideas that film last week. यार हो बो यार last week अत मैं सोबी तू साई सिलू माने फिल्म कौन माने फिल्म तू साई सिलू और देखी सिलू I saw that film last week. मैं जो आप तो सिनेमा तू साई सिलू 58 if you do not help him, जो दी तुम ही तक help न करा he will fail. देखा देखी will fail. Number C option is correct. 59 she talks. If she ইয়াত উড ফেইল টু যে আনসারত লিখিছে সম্পূৰ্ণ ভুল মই ইয়াত কৈ দিছোঁ যে ইফ শি ৱেৰ মাই মাদাৰ তেওঁ এনেকুৱা এনেকৈ কথাবিলাক যেনিবা কৈ আছে তাই যেনিবা মোৰ মা এইটো এটা এক কথাত ক'বলৈ গ'লে কাল্পনিক ধৰণৰ বাক্য শি টক্স ইফ শি ৱেৰ মাই মাই মাদাৰ তাই যেনিবা মোৰ মা এনেকুৱা প্ৰকৃততে নহয় কিন্তু তাই কথা কোৱাৰ ঢং মানে ষ্টাইলটো এনেকুৱা যেনিবা তাই মোৰ মা হৈ আছে এনেকুৱা গতিকে ইয়াত যদি কোনোবাই ৱাজ ইউজ কৰে শুদ্ধ হৈ যাব ৱেৰ ইউজ কৰিলেও দুটা কণ্ডিশ্যনত গৈ শুদ্ধ হোৱাৰ সম্ভাৱনা আছে আৰু উড ফেইলটো সম্পূৰ্ণ ভুল 60 ইট ডেজ টু মাই নটিচ ডেট ইউ হেড বিন ভেৰি ইৰেগুলাৰ ডেছত দিছে অপশ্যন কেইটা ৱাজ ব্ৰট হেজ বিন ব্ৰট হেড বিন ব্ৰট নান অফ দিজ ইয়াত ৱাজ ব্ৰট মানে ইট ৱাজ ব্ৰট টু মাই নটিচ মোৰ লক্ষ্যত মানে মোৰ দৃষ্টিত পৰিছে ডেট ইউ হেড বিন ভেৰি ইৰেগুলাৰ দেখা গৈছে তুমি খুব অনিয়মিত হৈ আছা এইটো ইট ৱাজ ব্ৰট আৰু এ অপশ্যনত লিখা আছে ৱাজ ব্ৰট গতিকে এ অপশ্যনটোৱেই শুদ্ধ 61 শি বিহেভছ তাই এনেকুৱা ব্যৱহাৰ কৰিছে এজ ইফ শি নোজ এভৰিথিং মানে নিউ এভৰিথিং বুলি কৈছে ইয়াত বিহেভছ পাষ্ট টেন্সত গতিকে ইফ শি নোজ এভৰিথিং তাই যেনিবা সব জানে বিহেভছ
যদি প্রেজেন্ট টেন্সত তেতিয়া হলে ইফ শি নজ এভরিথিং, ইয়াত নিউ লিখিছে, নিউটো শুদ্ধ নহয়। তাই যেনিবা সব জানিছিল এনেকুৱা নহয়। আৰু এটা কথা যদি কোৱা যায় যে তাই তাই এনেকুৱা আমাৰ লগত ব্যৱহাৰ কৰিছে যেনিবা তাই সব জানে, সব জানে বুলি কোৱাৰ লগে লগে নিউ নহয় নজ হ'ব। 62 আই ড্যাশ হিম ফর এ উইক, আই ইয়াত অপশ্যনত লিখিছে ডিড নট মিট, হেভ নট মিট, হেড নট মিট, নান অফ দিজ। গতিকে ইয়াত আই হেভ নট মিট হিম ফর এ উইক, মই তেওঁক এসপ্তাহ ধৰি লগ পোৱা নাই। 63 হি ড্যাশ টু শ্বিলং লাষ্ট মান্থ, যোৱা মাহত তেওঁ শ্বিলঙলৈ গৈছিল, এইটো ডাইৰেক্ট ৱেণ্ট লিখি দিলে হৈ গ'ল, পাষ্টৰ মানে বাৰ্বৰ পাষ্ট ফৰ্ম, হি ৱেণ্ট টু শ্বিলং লাষ্ট মান্থ, তেওঁ যোৱা মাহত শ্বিলঙলৈ গৈছিল। 64 ইউ ড্যাশ ইংলিছ ফৰ ছিক্স মান্থছ, ইয়াত আৰ লাৰ্ণিং, হেভ বিন লাৰ্ণিং, হেভ লাৰ্ণ্ড, লাৰ্ণ এনেকুৱা লিখিছে, এইটো হেজ বিন লাৰ্ণিং লিখিলেই শুদ্ধ হৈ যাব। ইউ হেভ বিন, ইউ হেভ বিন লাৰ্ণিং, ইউ কাৰণটো ছেকেণ্ড পাৰ্চন, ইউ হেভ বিন লাৰ্ণিং ইংলিছ ফৰ ছিক্স মান্থছ, তুমি ছয় মাহ ধৰি ইংৰাজী শিকি আছা। 65 এটা লাষ্ট কুৱেশ্যন দিয়া আছে, মাই ছিষ্টাৰ ড্যাশ টু স্কুল অন ফুট, এইটো গোজ টু স্কুল অন ফুট সকলোৱে জানে, অলপমান চিন্তা কৰিলে ওলাই পৰিব, কাৰণ এইটো প্ৰেজেণ্ট ইনফিনিট টেন্সৰ বাক্য, মাই ছিষ্টাৰ গোজ টু স্কুল অন ফুট, মোৰ ভনী, আৰু এই গোজটো হ'ল বি অপশ্যনত, বি অপশ্যন ইজ কাৰেক্ট, মোৰ ভনী সদায় খোজকাঢ়ি স্কুললৈ যায়। তাৰপিছত ইয়াত কিছুমান এডিশ্যনেল টেন্স কাৰেকশ্যন দিয়া আছে, গতিকে এইখিনি বিষয়ে আমি পিছত আলোচনা কৰিম। আজিলৈ আলোচনা এইখিনিতে সামৰিছোঁ। শিক্ষকসকললৈ বা সমূহ প্ৰশিক্ষাৰ্থীসকললৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল, আৰু মোৰ ক্লাছটো যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ যাতে নাপাহৰে, এইখিনি কৈ মোৰ ক্লাছটো সামৰিছোঁ। ধন্যবাদ।